মই আজি এই কচু লৈ আহিছোঁ কিনি এই কচুবিধটো চিনি পাইছে চাগে কিমান বেছি থাকে ৰাস্তাত গাঁৱৰ পৰা অহা বাইবোৰে এয়া এনেধৰণে দেখাই দিছোঁ মই ৰ'ব পাতেৰে মেৰিয়াই থৈ দিছে মেৰিয়াই বান্ধি থৈ দিছে মই কালিয়ে অনা আছিল তো অলপ অলপ হেৰি হৈ গৈছে পাতকেইখন হালধীয়া হালধীয়া পৰি গৈছে তো এইখিনি মই বনাম পূৰা জ্বলা দি যি নাফাম নাফামৰ লগত বনাম নাফাম মানে শুকতি অসমীয়াত কয় শুকতিৰ লগত বনাম তো কি ধৰণে বনাওঁ মই যিসকলে খাই নাই পোৱা ভিডিঅ'টো চাই যাওক ফ্ৰেণ্ডছ নমস্কাৰ কোনোবাই পুনৰবাৰ মোৰ চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ আৰু অন্য এটি ৰেচিপিলৈ মই পুনৰ উপস্থিত হৈছোঁ তো গম পাইছে কি লৈ আহিছোঁ কচু আৰু নাফাম যিটো কোৱা হয় আমাৰ বড়োৰ ভাষাত অৰ্থাৎ শুকতি অসমীয়াত তো তাৰ লগত মই জ্বলাকে এই কচু বনাম তো ভিডিঅ'টো শেষলৈ চাই যাওক এনেধৰণে বাকলিবোৰ উলিয়াই বাছি লওঁ তাৰপিছত এনেকৈ টুকুৰা টুকুৰ কৰি দিম টুকুৰা টুকুৰি কৰি কাটি থৈ দিম গোটেইবোৰ এতিয়া মই একে ষ্টাইলতে এনেকৈ কচুখিনি বাছি ল'ম এতিয়া মোৰ কচুখিনি বাছি হৈ গ'ল এইখিনি বাছি হৈ গ'ল আৰু হাতৰ অৱস্থা দেখিছে এয়া কেনেকৈ লাগি গ'ল ক'লা ক'লা কোনোবাই জানে নেকি বাৰু এনেকৈ মানে বাছিলে যে নালাগে কিবা কিবি লগাই লৈ যদি বাছোঁ তেতিয়াহ'লে এইবোৰ নালাগে তেনেকৈ কোনোবা জানে যদি কমেণ্ট কৰি জনাবচোন এইখিনি মই এতিয়া ধুই লওঁ কচু হ'লগৈ এইখিনি এইখিনি মই এতিয়া অলপমান পানীত এনেধৰণে ধুই ল'ম আৰু মই এইখিনি গৰম পানীৰে ধুনীয়াকৈ ধুম এইখিনি অলপ ধুনীয়া এনেকৈ ধুই লৈছোঁ আঙুলিত লগা এইবোৰ গ'ল বাৰু বহুত ঘূৰি ঘূৰি ধুবলগীয়া হ'ল কোনোবাই যদি টিপছ জানে তো জনাবচোন যে কিবা লগাই ল'লে কচু বাছিলে তাৰপিছত ক'লা ক'লা ইয়াত কালাৰবোৰ নালাগে আঠাবোৰ তো কোনোবাই জানিলে জনাব এতিয়া মই গৰম পানী হ'বলৈ দিম এইখিনি দিলোঁ বহাই গেছত এতিয়া লগাই দিওঁ গেছ পানীখিনি এতিয়া উতল আহক উতল অহাৰ পিছত কচুখিনি পৰিষ্কাৰকৈ গৰম পানীৰে ধুই ল'ম মই খুন্দি ল'লোঁ জালুক গোটা জালুক এইটোৱে মেইন বস্তু হয় কচুৰ এইখিনি উতল আহি গ'ল এই ধুই থৈ দিয়া কচুখিনি দিম ইয়াত তাৰপিছত এই গৰম কৰি লোৱা উতলা পানীখিনি দিম ইয়াত এইবোৰ দেখিছে কিমান ক'লা ক'লা ওলাইছে ক'লা পানী এইখিনি দুই মিনিটমান সময় থাকক ইয়াতে এনেকৈ লৈছোঁ পিঁয়াজ দুটা এয়া আদা এডোখৰ তাৰপিছত নহৰু এটা এইখিনি এতিয়া কাটি ল'ম এইখিনি হৈ গ'ল দুই মিনিট এতিয়া মই এইখিনি উঠাই ৰাখিম এই কচুখিনি বনাবৰ কাৰণে মই ব্যৱহাৰ কৰিম মছলা কেঁচা জলকীয়া তিনিটা লৈছোঁ আদা নহৰু থেতেলিয়াই লৈছোঁ আৰু পিঁয়াজ দুটা তেজপাত শুকান জলকীয়া জালুকৰ গুড়ি জিৰা অলপ দিম আৰু ৰেড চিলি পাউডাৰ আৰু এইখিনি নাফাম শুকান মাছৰ গুড়ি শুকতি এইখিনি দিম মই বনাম কেৰাহীটো বহাই দিলোঁ গেছটো জ্বলাই দিলোঁ কেৰাহী গৰম হৈ গৈছে এয়া দিম এতিয়া মই সৰিয়হৰ তেল নিমখ দিলোঁ লাগিলে আৰু পিছত দি দিম এতিয়া এইখিনি দিলোঁ শুকান জলকীয়া তেজপাত কাটি থৈ দিয়া পিঁয়াজ কেইডোখৰ এতিয়া দিম কেঁচা জলকীয়া দুটা
আৰু আদা নহৰু থেতেলিয়াই থোৱা কিটো তাৰপিছতে ইয়াতে দিম এতিয়া হালধি দি দিলো পানী পানী এড কৰা হৈ গ'ল এখিনি এতিয়া মানে উতলি উতলি শুকাই যাওক তাৰপিছত হৈ যাব কচুকেইটা অকণমান ভাঙি দিছোঁ বাছ অলপ শুকাই যাওক এতিয়া তাৰপিছত বন্ধ কৰি দিম আৰু এইখিনি হৈ গৈছে থুপথুপীয়া নিমখটো হৈছেনে নাই মই চাওঁ এবাৰ অলপ নিমখ লাগিব নিমখটো দি দিলোঁ এতিয়া গৰম গৰম ভাত আৰু এই লওক আৰু আৰু কি লাগে বাকী এতিয়া মই গেছটো বন্ধ কৰি দিওঁ Thank you.